Hello everyone, welcome back to my YouTube channel. মই আজি আপোনালোকৰ ওচৰত এটা কুছিয়া মাছৰ ৰেচিপি লৈ আহিছো আৰু এই ৰেচিপিটো মই কেনেকৈ আৰু কিহেৰে বনালো সেইটোকে আপোনালোকৰ ওচৰত শেয়ার কৰিম। প্লিজ সকলোকে অনুৰোধ জনালো ভিডিওটো স্কিপ নকৰাকৈ যাতে আপোনালোকে হেখলৈকে চাই আৰু স্কিপ নকৰাকৈ চালেহে আপোনালোকে বুজিব ৰেচিপিটো মই কেনেদৰে বনালো। তেতিয়াহলে বলক ৰেচিপিটো আমি আৰম্ভ কৰোঁ। ইয়াৰে এভাগখিনি মই নৰসিংহ, ভেদাইলতা আৰু মানিমুনিৰে বনালোঁ। সেইটো ৰেচিপিটো আৰু আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰা নাই কাৰণ নৰসিংহ আৰু ভেদাইলতাৰ ৰেচিপি অলৰেডি মোৰ চেনেলত দুটাকৈ দিয়া আছে। সেইটো কাৰণে ভাবিলোঁ মই আজি আকৌ এটা বেলেগ ৰেচিপি বনাম কুচিয়াৰে। চ' সেইটো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম আৰু ইয়াৰ কাৰণে কি কি ইনগ্ৰিডিয়েণ্ট লৈছোঁ সেইখিনি আপোনালোকক দেখুৱাই দিওঁ। ইয়াত আছে তিনিটা পিঁয়াজ, দুটা বিলাহী আৰু দুটা আলু। এয়া হৈছে জালুকৰ গুড়ি, মই জালুকৰ গুড়ি এচামুচ লৈছোঁ। ইয়াত আছে ধনিয়া গুড়ি আৰু জিৰা গুড়ি, ডাঙৰ চামুচে এচামুচ এচামুচ লৈছোঁ। ধনিয়া গুড়ি এচামুচ আৰু জিৰা গুড়ি এচামুচ। এতিয়া ল'ম ইয়াতে মিট মছলা হাফ চামুচ, হাফ চামুচ চিকেন মছলা, হালধি, কাশ্মীৰ ৰেড চিলি পাউডাৰ, এইটো মই কালাৰৰ কাৰণে লৈছোঁ, আপোনালোকে স্কিপ কৰিব পাৰে, হাফ চামুচমান মিঠাতেল দিছোঁ। আৰু এতিয়া পানী ল'ম। ইয়াত আছে হাফ চামুচ গোটা জিৰা, সৰু চামুচেৰে হাফ চামুচ লৈছোঁ। আৰু ইয়াত আছে দুটা শুকান জলকীয়া, কেইটামান জালুক আৰু দুটা তেজপাত। এয়া কেৰাহীত তেল গৰম হৈ আছে, এইখিনি মাছ ভজা তেলখিনিয়ে হয়। এতিয়া পিঁয়াজখিনি দিম। আলু দুটা মই এক্সট্ৰাকৈ ফ্ৰাই কৰি লওঁ। এতিয়া ইয়াত লৈছোঁ মই এচামুচ আদা নহৰু পেষ্ট। আলুখিনি জাষ্ট অকণমান ৰঙা কৰি ফ্ৰাই কৰি লৈছোঁ। আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে এইখিনি মই ফ্ৰাই কৰি ললোঁ। এতিয়া মই ইয়াতে জালুকৰ গুড়িখিনি দিম। ডাঙৰ চামুচেৰে এচামুচ জালুকৰ গুড়ি লৈছোঁ। দুই মিনিট এইখিনি মই ফ্ৰাই কৰি ল'ম। এতিয়া মই মছলাখিনি যে পেষ্ট বনাই লৈছিলোঁ গুড়ি মছলাখিনি, সেইখিনি মই এতিয়া ইয়াতে দিম। আৰু এইখিনি ধুনীয়াকৈ 10-15 মিনিটমান ফ্ৰাই কৰি ল'ম। গেছটো ল' ফ্লেমত ৰাখি কিনে ঢাকনি লগাই কিনে মই মছলাখিনি ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ। মাজে মাজে লৰাই আছিলোঁ
আৰু 2 মিনিট মছলাখিনি ফ্রাই কৰিম তাৰ পিছত হৈ যাব মছলাৰ পৰা লাহে লাহে তেল বিলাক উলাই আহিছে গেছৰ ফ্লেমটো মই এতিয়া হাই ফ্লেমত কৰি লৈছো হাই ফ্লেমত 2 মিনিট মছলাখিনি ধুনিয়াকে ফ্রাই কৰি লম মছলাখিনি পৰা ধুনিয়াকে তেল বিলাক উলাই আহিছে মছলাখিনি ফ্রাই হৈ গল এতিয়া মই ইয়াতে বিলাহি দুটা দিম এতিয়া দিছো নিমখ নিমখ তো আপোনালোকৰ নিজৰ সোৱাদ অনুসৰি লব গেছৰ ফ্লেমটো মই এতিয়া মিডিয়াম ফ্লেমত কৰি লৈছো বিলাহীখিনি ধুনিয়াকৈ সিজি গ'ল যিখিনি বাকী আছিলে সেইখিনিও মই হেতাখনেৰে ধুনিয়াকৈ মিহি কৰি ল'লোঁ এতিয়া মই ফ্ৰাই কৰি লোৱা আলুকে পিচ দিম ইয়াতে যাতে মছলাখিনি আলুত সোমাই যায় আলুখিনি মছলাৰ লগত ফ্ৰাই কৰি ল'লে আলুকে পিচ খাবৰ কাৰণেও টেষ্টি হয় আৰু আলুখিনি মই যেতিয়া যিহেতুকে মই তেতিয়া ফ্ৰাই কৰিহে লৈছিলোঁ সিজাই লোৱা নাছিলোঁ তেতিয়া আলুখিনি সিজিও যাব সেইটো কাৰণে মই এতিয়া আলুখিনি ধুনীয়াকৈ মছলাৰ লগত এতিয়া মই ভাজি লওঁ 5 মিনিট ফ্ৰাই কৰি লওঁ মছলাৰ লগত 5 মিনিট গেছটো মিডিয়াম ফ্লেমত ৰাখি ঢাকনি লগাই লগাই মই ফ্ৰাই কৰিম গেছটো ল' ফ্লেমত ৰাখি কিনে এইখিনি মই 10-15 মিনিটমান ফ্ৰাই কৰি ল'লোঁ আলু মাছ গোটেইখিনি ধুনীয়াকৈ মছলাৰ লগত ফ্ৰাই হৈ গ'ল এতিয়া মই পানী দিম পানীটো আপোনালোকৰ নিজৰ জোখমতে দিব যিমানখিনি আপোনালোকে গ্ৰেভি ৰাখিব বিচাৰে সেইটো হিচাপত দিলেই হ'ল এয়া সৰু চামুচেৰে হাফ চামুচ গৰম মছলা দিছোঁ দুটা কেঁচা জলকীয়া দিছোঁ আঞ্জাখন মই গেছটো মিডিয়াম ফ্লেমত ৰাখি কিনে 15 মিনিটমান উতলাই ল'লোঁ এতিয়া ধনিয়া দিম এতিয়া মই আৰু এইখিনি 2 মিনিটমান ৰাখিম ৰাখি কিনে গেছটো বন্ধ কৰি দিম এয়া মোৰ মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল আজি এই কুচিয়া মাছৰ ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে প্লিজ কমেণ্টত জনাব ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল লোকে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো অল কৰি ল'ব তেতিয়া আপোনালোকে আগলৈকে অহা ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই যাব আৰু যিসকল লোকে মোক ইমান দিনে ছাপৰ্ট কৰি আহিছে আপোনালোকক বহুত বহুত ধন্যবাদ আপোনালোকে এনেদৰে আগলৈকে মোক প্লিজ ছাপৰ্ট কৰি যাব ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ চ' আজিলৈ আহিছোঁ আকৌ নেক্সট ৰেচিপিত লগ পাম বাই বাই